দিগবদ অব্যাহত আছে অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা। বুধবাৰে নিশা পাছিঘাটলৈ সৰবৰাহ কৰাৰ সময়ত প্ৰায় 15 লাখ টকাৰ সুৰাসহ এখন ট্ৰাক জব্দ কৰে আবকাৰী বিভাগে। ঘটনা সন্দৰ্ভত ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে। দিগবদ জব্দ বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা, আবকাৰী বিভাগৰ অভিযানত জব্দ সুৰা ভৰ্তি ট্ৰাক। দিগবদ বৃহৎ পৰিমাণৰ অৰুণাচলী বিদেশী সুৰা জব্দ কৰিছে। 12 চকীয়া ট্ৰাকে বৰডুমচাৰ পৰা পাছিঘাটলৈ অনাৰ অৱস্থাত অৰুণাচলী বিদেশী সুৰা জব্দ কৰিবলৈ সক্ষম হয় আবকাৰী বিভাগ। গোপন খবৰৰ ভিত্তিত জব্দ কৰা হয় ট্ৰাকখন। জব্দ হোৱা সুৰাৰ বজাৰ মূল্য 15 লাখতকৈও অধিক। মানে সেইটো আমাৰ ওপৰৰ পৰা খবৰ আহিলে, গুৱাহাটীৰ পৰা ইয়াৰ ব্ৰাঞ্চৰ পৰা এনেকৈ খবৰ আহিলে যে বৰডুমচাৰ পৰা আমাৰ অসমত এই গাড়ী এখন অসমৰ পৰা আহি আছে, কিন্তু সেই আনে সন্দেহমতে এই পাৰ্মিটটো 2 নম্বৰ মানে ভেজাল আছে। গতিকে সেই সন্দেহবশততে সিহঁতক আমি এই গাড়ীখন এই চিজ কৰিছোঁ, চিজ কৰি থানাত ৰাখিছোঁ। এতিয়া আমি আজি তেখেতৰ কাগজ পত্ৰবিলাক সত্য মানে হেৰি কৰি ইনভেষ্টিগেশ্যন কৰি কি হয় আচলতে 2 নম্বৰ হয় নে 1 নম্বৰ হয়, গতিকে 1 নম্বৰ হ'লে আমি এৰি দিব লাগিব আৰু 2 নম্বৰ হ'লে মানে তেখেতৰ প্ৰচিডিং আৰম্ভ কৰিব লাগিব। মানে পাৰ্মিটখন ইমান ভালকৈ চোৱা নাই, কিন্তু ডাঙৰ গাড়ী, বহুত ডাঙৰ গাড়ী। অৰুণাচলৰ পৰা বিদেশী সুৰা কঢ়িয়াই অনা ট্ৰাকখনৰ চালকসহ হেণ্ডিমেনক আটক কৰিছে। জব্দ কৰা ট্ৰাকখনৰ নম্বৰ হৈছে BR01GB7188। দিগবৰ পৰা ৰমণী বুঢ়াগোহাঁই, আসাম টক্স।